আঞ্চলিক চেম্পিয়নশ্বিপ হামাৰ থানৰ লগামে আণ্ডাৰ 17 আণ্ডাৰ 14 চিতাংলৰ দুৰন্ত কিন্তু ক'ব নালাগে এণ্টমাম বাৰু গৰম চব কিন হ'ব পাৰে কিন্তু মই আশা কৰিছোঁ যে মোক চবে পাৰ্টিচিপেট কেইজনমান যাব অলিম্পিকলৈকে আৰু মিচিং অলিম্পিক ডায় বাইক লাংকা মোৰ পৰা ককনে দৰং দৰু লোকে গুপ্ত প্ৰতিভাবিলাক লুকাই থকা প্ৰতিভাবিলাক ওলাই আহিব লাগিব তেওঁলোকে বিশ্ব দৰবাৰত কমচে কম নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলত পিছলৈকে অলিম্পিক লেভেললৈকে যাব পৰাকৈ হ'ব লাগে সেইটো কাৰণে ট্ৰেইনিং দিব লাগিব মোৰ ৰেঙাম টি এম পি কে কোম্পানীও আৰু টি এম পি কে টি এম এম কে আৰু এম এম কে উদ্যোগত বাছনি চিবি হৈছে আৰু মেইন টি এম পি কে কোম্পানীও যে বোলো যি অকল প্ৰাইজ দিম পালোঁ যে ককনে কৰিম বোলো ভালকৈ ট্ৰেইনিং এটা দিব লাগে আজি ট্ৰেইনিং বীমা মূলত উন্নতি মাৰি থ'ম বোলে মই মেডিচিন লাগিলো তোমাৰ ককনকে আজি ট্ৰেইনিং কৰিব লাগে লাগি থাকিলে আজি এনে জেগা পালোঁ বা আইনে টিচাৰ কৰ লাগিলে আইনে মাষ্টাৰ কৰ লাগিলে আইনে গ্ৰুপ লাগিলে আজি শিকাই পেলাই মই মানে বোলো যাতে যেন নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেললৈকে যাব পাৰে লাষ্টলৈকে অলিম্পিকলৈকে যাব পাৰিব এম নকম পালোঁ আপুনি দেখাম আই এম দুপে ঙৰাক চুপাক চাকি দিকমুক চে অৰক কি দিকমুক দুখ চাকি জনজাতি পিলে অৰক মানে জনজাতি স্কুলে তিলে অৰক চিল চককে কি মুলুককে মিচিং অলিম্পিক টি এম পি কে অৰক এম এম কে অৰক টি এম এম কে মুলুক উদ্যোগ আছে মুলুককে মিচিং অলিম্পিক চে মুলুক অল আসাম চ মুলুক সদিয়াতককে মানে বৰলিব পছে মুলুককে মিচিং অলিম্পিক চে চলি লওঁ অৰক চুপাক মানে দেখিবলৈকে খেল নটি চেলত তো চলিলে আহিলোঁ কিন্তু মুলুক শিৱসাগৰতে শিলকক কৈছে মানে দিকমুক কৈছে জনজাতি চক্ৰ শিল তাকাম মিচিং পৰিণ কাবাং ইগুৰকি কেন্দ্ৰীয় সমিতি ইগুৰকি আৰু কাংকান পিনাম লগা পে জিলা জিলা আলা আৰু জিলা লোক দৌলু দৌলু আৰা লোককে আই পে খেলি জনে অম্মাঙম বুঢ়া বুঢ়ী মাঙম অলককে আঞ্চলিক লোককে ডিষ্ট্ৰিক্ট লওঁ ডিষ্ট্ৰিক্ট লোককে অলপ অলিম্পিকল খেলিকল গৈয়ে অৰক লেগাঙে তাকাম মিচিং ৰেগাম আৰু অম্মাং বুঢ়া বুঢ়ী মাঙম আনে আবু কৰি দেচিন আপোনাক মোলোক খেল খেলি গেলা মোলোক আৰু অম্মাম যাতে সুস্বাস্থ্য ৰখাৰ উপৰিও মোলোককে আইনে প্ৰতিখন গাঁৱত যাতে অলিম্পিয়ানৰ জন্ম হয় তাৰ কাৰণে এইটো এটা প্ৰয়াস সেইকাৰণে এই প্ৰয়াসত সকলো সমাজৰ সকলোকে সহযোগিতা আগবঢ়াবৰ কাৰণে মই টি এম পি কে ডিষ্ট্ৰিক্ট ছেক্ৰেটাৰী চাপ্ৰং আপুল কোমল পালোঁ মোৰ ট্ৰাইডৰ মল নতুন যে দিশমুক চিল 21-22 আপোনাৰ উত্তাক ধৰক দিশামুক দা 28-29 আৰু অইন অইন কৰিলেন মোৰ এক্সিকিউটিভ বালা বালা চিলৈন এক্সিকিউটিভ দাক দিহিংমুক তৈন চিল অইন আঞ্চলিক আঞ্চলিক কৰিলে মোৰ সময় মিলাই মিলাই লওঁ দেৰম বায়ে আৰু কি অন্য পৰৱৰ্তী সময় দং অইন আঞ্চলিক দক সময় কৰি দম জনাই কম জানো মোক পালোঁ দিওঁ অশেষ মানে ধন্যবাদ আৰু ছাৰ আমাৰ ছাৰবোৰ আছে ভাল যিপিনে আপোনালোকে জানে যে আমাৰ এই খেলপথাৰখন এই খেলপথাৰখন একচুৱেলি মিচিং জনগোষ্ঠীয়ে শুৱনি কৰি ৰাখে আৰু ইয়াৰ পৰাই প্ৰতিভাৱান ছাত্ৰ ছাত্ৰীসকলে বহুত কৰ্মসংস্থান পাইছে আৰু অলিম্পিকৰ নিচিনা এক বৰ্ণাঢ্য কাৰ্যসূচীত যিটো বাছনি মোৰ খেলপথাৰত অনুষ্ঠিত কৰাৰ কাৰণে সকলো মিচিং জনগোষ্ঠী টি এম পি কে পৰা আৰম্ভ কৰি বাকী দুটা সংগঠনক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভাবিছোঁ ইয়াৰ পৰাই প্ৰতিভাৱান খেলুৱৈসকল পুনৰ বিশ্ব দৰবাৰত খেলিবলৈ সুযোগ পাব আৰু পুৰা গৰম দিন পুৰা গৰম চাল পুৰা গৰম দিদ্দু পুৰা সকলো লৈ গ'ল পুৰা গৰম হৈছে না পুৰা গৰম দিওঁ এই কি কাপাৰ ওপৰত গৰম কাপ মানে বিদ্যা আগতে সিটোৰ পৰা যেতিয়া মিচিং অলিম্পিক হৈছিলে তেতিয়া মই 100 মিটাৰ মাৰিছিলো ফাইনেল ৰাউণ্ড নাপালো মানে তাত জুনাইত গৈছিলো জুনাইত গৈ পিনি বাকী মিচিং অলিম্পিক তপ গিলা তলবোলো দুখ পাছোলা কেনেকুৱা নকৈ ফিলিংছ হৈছিল
বহুত ভাল লাগিছিল, মানে ভবা নাছিলো মিচিঙৰ এনেকুৱা এটা কিবা পাতিব বুলি। বহু ল'ৰা ছোৱালী ভাল ভাল মিচিঙৰ ল'ৰা ছোৱালী খেলৰ আছে, মানে ভবা নাছিলো যে ইমান ওলাব বুলি। গোলকিপার শিলক লব আপুই বোকা বং রক সুপাক লাস্ট খেল দেখবং ফুটবল লেব ফুটবল লেম আপুং মিসিং রেগাম আছে দিকমুখ জনজাতি ফিল্ড দাগ সুপাক মিসিং রেগাম আপুং আজ্য কাপ ওলাইছে রক্ত পুরা দু টিম দুটা টিম কসে গুলেন দেখব আইপ কাপ কঙ্গানা লেখে লোক ফুটবল লেগনাম আদরণি জানাবলে আমার 34 নং দিশাং দিখো সমষ্টির মাননীয় অরেশা বাইদক। কাপার উপরে সে বুলুক পিলছে সে কি দিকমুখ সে কি জনজাতি সে পিলস ইউক স্টুডেন্ট মানে দেখাম না সে স্টুডেন্ট আপু সে বই খাই না কি যুক্ত বুলুক আপু সে কৌ দিক দেখে আপু দেমি খাই না বুলুক মানে গুরু দেখ। ধন্যবাদ, মই স্পোর্টস ভাল পাও আর কথা তো লাগি আছো আমি উপক্রিয়া সন্থার দ্বারা আমি এটা ভাল পদক্ষেপ লই আছো আর সবচেয়ে ভাল কথা প্রথমে আমি ফুটবল লৈছিলো তারপর আমি এথলেটিক্স লৈছো তারপর আমি ফিজিক্যাল ফিটনেস লৈছো এটা ইয়ারপরে লাস্ট 3 ইয়ার্সত আমার 73টা লড়া এস্টাবলিশ হয়েছে মানে চাকরি পাইছে এইখান ফিল্ডরপর বকুলোর নেতৃত্বত ফিজিক্যাল ফিটনেসটো খুব ধুনিয়াকে দিয়া হয়েছে আর যেখানে লড়াই ডিফেন্স একাডেমির কারণে প্রিপারেশন ইয়াত চলায় মানে খুব ভাল একটা রিজাল্ট পায় আর লাস্ট 3 ইয়ার্সত আমার 73টা লড়া ইভেন মূল লড়ালেকে ইয়ারপরে এস্টাবলিশ হয়েছে মই আশা রাখিম মিচিং অলিম্পিকৰ এটা ভাল উদ্দেশ্য লৈ পেলাই পিছপৰা অঞ্চলৰ আৰু যিখিনি আমাৰ এছটি ট্ৰাইব আছে এই ল'ৰাখিনিৰ মাজত স্পৰ্টছ জাগৰণ যিটো সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকে বিচাৰিছে বৰ ভাল কথা। ইয়াৰ পৰাই আৰু বহু আগতে দিচাং দিখৌ আমাৰ একেটা টীম হৈ পেলাইনি যায়গৈ খেলিবলৈ তাতো আমাৰ ফুটবলৰ পাৰফৰ্মেঞ্চ ভাল এইবাৰো ভাবিম আৰু কেটেগৰী ৱাইজ হৈছে 17 এজটো এতিয়া লৈছে 13-15টো লৈছে নাই মই তেওঁলোকৰ নাজানো কিন্তু 17টো আজি ইয়াত ছিলেকশ্যন হৈছে এটা ভাল টিম ইয়াৰপৰা যাব কারণ জেলা এটা আমি ফাইনাল খেল পর্যন্ত আমি পালোগই 17-ৰ গতি মানে ভাবিম আমার এই অঞ্চলের যে 17 টিম ওলাব মানে আপ টু দিশাংমুখের দিখৌমুখলে দিহিং এই গোটেই অঞ্চলের একটা ভাল টিম ওলাব বলে মানে আশা রাখি আর আপনাদের জানাবলে পাই সুখী হয়েছো যে এটা বড় ভাল পদক্ষেপ লৈছে ইয়ারপর যাতে স্পোর্টস ডেভেলপমেন্ট হয়। ধন্যবাদ। কাপাতপর একাবে আপনি সুপার বলে অন্য কি জনগোষ্ঠী কি টানে মানে লুইচু সেগুলোক মানে মিসিং অলিম্পিক্সে উদ্দেশ্য চাইদাং মানে সেগুলো মানে মিসিং অলিম্পিক্সে কি সেগুলোকে চিকিৎসা নে কং বা কনাঙে সেগুলোকে সে মিসিং অলিম্পিক্সে কি উদ্দেশ্য আয়ক জীবন বিকি বিকি গড়ে চুলাতাম বা কি তুরাতাম মিসিং অলিম্পিক্সে কি সেগুলোক জীবন সেগুলো মহপ মঙ্গানা দুলায় মিসিং অলিম্পিক্সে কি মহপলা অকলে দুদাগ অকলে
पाली ना।